আপুনি আপোনাৰ ড্ৰাইভিং লাইচেন্স কেনেকৈ ডাউনলোড কৰিব পাৰিব যদি আপোনাৰ ডিজি লকাৰ আছে তেতিয়া আপুনি ডিজিলকাৰ থ্ৰেদি ডাউনলোড কৰি ল'ব পাৰিব নহ'লে আপুনি পৰিবহণ ৱেবছাইটৰ যোগেদিও ডাউনলোড কৰি ল'ব পাৰে কিন্তু বৰ্তমান আজি মই ডিজি লকাৰ যোগেদি কেনেকৈ আপুনি আপোনাৰ ড্ৰাইভিং লাইচেন্সখন ডাউনলোড কৰি ল'ব পাৰিব আৰু আপুনি ডিজি লকাৰ একাউণ্ট কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব সকলোখিনি সবিশেষ ষ্টেপ বাই ষ্টেপ টাও আহক যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব ইয়াত টাইপ কৰিব ডিজিলকাৰ ইয়াত আপুনি এণ্টাৰ মাৰি দিব নহ'লে আপুনি তলত দেখিবলৈ পাইছে ডিজি লকাৰ লগ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে ইয়াত ডিজি লকাৰ ডট জি অ' বি ডট ইনত ক্লিক কৰি দিব লাগিব ইয়াৰ তাৰপিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰ বা আধাৰ কাৰ্ড আৰু আপুনি যিটো ছিক্স ডিজিট পিন ক্ৰিয়েট কৰিছিলে চাইন ইন কৰত সেইটো আপুনি বঢ়াই দিব লাগিব আৰু ছাইন ইনত ক্লিক কৰি দিব আৰু যদি আপোনাৰ ডিজি লকাৰ একাউণ্ট ক্ৰিয়েট কৰি থোৱা নাই তেতিয়াহ'লে আপুনি চাইন আপত ক্লিক কৰিব লাগিব মই চাইন আপত ক্লিক কৰিছোঁ ইয়াত আপুনি আপোনাৰ ফুল নেম বঢ়াব লাগিব আপোনাৰ আধাৰ কাৰ্ডৰ যিটো নাম আছে সেইটো নামেই আপুনি বঢ়াই দিব লাগিব ইয়াত আপুনি ডেট অফ বাৰ্থ চিলেক্ট কৰি ল'ব লাগিব ইয়াৰ পিছত আপুনি মেইল ফিমেল চিলেক্ট কৰি ল'ব ইয়াত আপোনাৰ মোবাইল নম্বৰটো বঢ়াব লাগিব ছিক্স ডিজিট পিন নম্বৰ এটা নিজেই বাছনি কৰি ল'ব ইয়াৰ পিছত আপোনাৰ ইমেই আইডিটো বঢ়াই দিব আৰু ইয়াত আধাৰ কাৰ্ড নম্বৰটো বঢ়াব লাগিব ইয়াৰ পিছত ছাবমিট ক্লিক কৰি দিব লাগিব ছাবমিট ক্লিক কৰাৰ পিছত আপোনাৰ একাউণ্টখন ক্ৰিয়েট হৈ যাব মোৰ একাউণ্ট অলৰেডি ক্ৰিয়েট কৰি থোৱা আছে সেইকাৰণে মই বেক কৰি আহিছোঁ ইয়াত মই মোবাইল নম্বৰটো বঢ়াই দিছোঁ ইয়াত ছিক্স ডিজিট পিন নম্বৰ যিটো নেকি ক্ৰিয়েট কৰিছিলে সেইটো বঢ়াব লাগিব তাৰ আগত আপোনাৰ ইমেইল আই ডিটো ইয়াত চিলেক্ট কৰিবলৈ কৈছে চিলেক্ট কৰি ল'ব আপোনাৰ যদি দুটা ডিজি লকাৰ একাউণ্ট অপেন হৈ আছে তেতিয়া আপোনাৰ দুটা ইমেইল আইডি এনেকৈ দেখাব লাগিব ইয়াত আপুনি যিটো ইমেইল আই ডি আপোনাৰ ভেৰিফাই হৈ আছে সেইটো ইমেইল আই ডি আপুনি চিলেক্ট কৰি ল'ব ইয়াৰ পিছত ছিক্স ডিজিট পিন নম্বৰটো বঢ়াই দিব লাগিব ইয়াৰ পিছত চাই ইনত ক্লিক কৰি দিব চাইন ইনত ক্লিক কৰাৰ পিছত মোবাইল নম্বৰলৈ এটা অ' টি পি আহিব সেই অ টি পিটো ইয়াত বঢ়াব লাগিব ইয়াৰ পিছত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ ডিজি লকাৰ হোম পেজটো অ'পেন হৈ গৈছে ইয়াত আপুনি এইটো পেজ ক্ল'জ কৰি দিব ইয়াত আপোনাৰ সকলো ধৰণৰ ডকুমেণ্টছ লিংক কৰিব পৰা যায় মই ড্ৰাইভিং লাইচেঞ্চ কেনেকৈ লিংক কৰিব পাৰে আৰু ডাউনলোড কৰিব পাৰে সেইটো আপোনাক দেখাই আছোঁ মই আগতে ড্ৰাইভ লাইচেন্সখন লিংক কৰি থোৱা আছে ইয়াত আপুনি দেখিবলৈ পাইছে মিনিষ্ট্ৰি অফ ৰড ট্ৰান্সপৰ্ট এণ্ড হাইৱে মই আকৌ আপোনাক নতুনকৈ লিংক কৰি দেখুৱাই দিছোঁ তাৰ কাৰণে আপুনি চাৰ্ছ ডকুমেণ্টছত ক্লিক কৰিব লাগিব ইয়াৰ পিছত ইয়াত চাৰ্চ কৰিব ড্ৰাইভ লাইচেন্স তলত দেখিবলৈ পাইছে ড্ৰাইভিং লাইচেঞ্চ ইয়াত আপুনি অল ষ্টেট ড্ৰাইভিং লাইচেঞ্চ দেখিবলৈ পাইছে মিনিষ্ট্ৰি অফ ট্ৰান্সপৰ্ট এণ্ড হাইৱে ইয়াত আপুনি ক্লিক কৰিব লাগিব ইয়াত আপোনাৰ নামটো ডিজিলকাৰত দিয়াটো অ'টমেটিকে আহি যাব ডেট অফ বাৰ্থটো অট'মেটিক আহি যাব ইয়াত আপোনাৰ ড্ৰাইভিং লাইচেঞ্চখন নম্বৰটো বঢ়াই দিব লাগিব ইয়াৰ পিছত গেট ডকুমেণ্টছত ক্লিক কৰি দিব গেট ডকুমেণ্টছত ক্লিক কৰাৰ পিছত আপোনাৰ এইটো পেজ দেখিবলৈ পাব এইটো পেজত আপুনি দেখিবলৈ পাইছে তিনি নম্বৰতে ড্ৰাইভিং লাইচেঞ্চ ইয়াত যদি আপুনি ক্লিক কৰি দিয়ে ইয়াত আপুনি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চখন দেখিবলৈ পাব ইয়াত আপুনি ডাউনলোড অপশ্যন দেখিছে ইয়াতো যদি আপুনি ক্লিক কৰি দিয়ে তেতিয়া আপোনাৰ ড্ৰাইভিং লাইচেন্সখন ডাউনলোড হৈ যাব আৰু যদি আপুনি এইটো বেগ কৰি পেলাই ইয়াত অপশ্যন এটা দেখিবলৈ ডাউনলোড অপশ্যন ইয়াতো যদি আপুনি ক্লিক কৰি দিয়ে তেতিয়া আপোনাৰ পি ডি এফৰ ডাইভিন লাইচনখন ডাউনলোড হৈ যাব এনেকৈ আপুনি ডিজিলকাৰৰ যোগেদি আপুনি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ বা আপুনি যিকোনো ডকুমেণ্টছেই ডাউনলোড কৰি ল'ব পাৰিব যদিহে ভিডিঅ'টো ভাল লাগিল লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ